আজি এই সংকল্প দিবসৰ কাৰ্যসূচীৰ মাজত সদৌ অসম নাগাৰা সংঘৰ যিখন সংবিধান সেইখন চতুৰ্থবাৰৰ বাবে সংশোধনী কৰা হৈছে, আমাৰ মাজত আহি পৰিছে। এই সংবিধানখন আমি আনুষ্ঠানিকভাৱে উন্মোচন কৰিবলৈ লৈছোঁ আৰু উন্মোচন কৰিব পুথিমাৰী মাৰোৱাৰী দুৰ্গা পূজা সমিতিৰ সম্পাদক প্ৰধান মাননীয় অক্ষয় ডেকাদেৱে। এয়া আমি ডেকাদেৱক মাইক্ৰফোন আগবঢ়াই দিছোঁ, তেখেতে কাৰ্যসূচীটি ৰূপায়ণ কৰক। ধন্যবাদ। সভাপতি মহোদয় আৰু সমূহ বিদ্যালয়সকল, দুজনীৰ পৰা অহা পাঠক পাঠিকাসকল, মই আপোনালোকক পূৰ্ণতামে আদৰি জনাইছোঁ যে আপোনালোকে আহি পুথি মাৰি ভালোৱাৰী সভাধলীত যে আপোনালোকে সমবেত হৈ আজি সংকল্প দিৱস উপলক্ষে আপোনালোকে যিটো কাৰ্যসূচী ইয়াত উপায় কৰি আহিছে বা কৰি আছে আৰু কৰিব, এইবিলাক যাতে আপোনালোকে সুখভাৱে কৰিব পাৰে তাৰ কাৰণে বহুত ইয়াৰ বৰা অলপ থাকি যে কথাটো এনে কয় যে আপোনালোকৰ আজি চতুৰ্থবাৰৰ বাবে সংবিধানখন সংশোধনী সাপেক্ষে যে আজি দুজনবাৰ অনুমোদন কৰা হ'ব, কিন্তু আপোনালোকে চলাই জানে এখন সংবিধান সভাটো অত্যন্ত প্ৰয়োজন। কিয়? আমাৰ বিভিন্ন মানুহ বিভিন্ন মত বিভিন্ন, গতিকে আমি যদি একতা বজাই ৰাখিব নোৱাৰোঁ, এই একতা বজাই ৰখাৰ মেইন হ'ল আমাৰ এই সংবিধান সভা। কাৰণ আপোনালোকে চবেই জানে যে আমাৰ হাগৰাঙলিয়ে সফল নহয়, গতিকে সেই কথাবোৰ এনেকুৱা যে আমি নিশ্চয় এই সংবিধান সংশোধনী কৰিছে বহুতো গুৰি জ্ঞানী ব্যক্তিসকলে বা কিমান বছৰত কি খুটিনাটি, এই খুটিনাটিবোৰ তেখেতসকলে ভালকৈ চাই দিয়ে বিচাৰে যে আমাৰ এই নাগাৰা সংঘ সমস্যা কেনেকৈ এটা বৰ্ষত খুটি কৰিব পাৰোঁ, কেনেকৈ উজ্জ্বলভাৱে যাব পাৰোঁ, এইটো সংবিধানৰ ইচ্ছা আছে। অৱশ্যে মই সংবিধানখন পঢ়া নাই, সময়তো পঢ়ি যিয়ে নহওক সংবিধানৰ মূল উদ্দেশ্য হ'ল এইটো যে আমাৰ সমাজখন, আমাৰ যিটো নাগাৰা সংঘৰ যিটো সমাজ, সেই সমাজে এটা মূল ৰূপে কৰি থাকিব পাৰে আৰু ভৱিষ্যত উজ্জ্বল স্থাপনা কৰি মই মোৰ ইমান এটা আৰু লগতে অনুচ্ছেদ নম্বৰ অনুসৰি আছে, অনুচ্ছেদ নম্বৰ অনুসৰি হৈছে কি কয়, লক্ষ্য উদ্দেশ্য আছে, নাগা নাম কেনেকৈ পৰিৱৰ্তন কৰিব লাগে তাৰ বিষয়ে আছে, সাংগঠনিক যিখিনি আমাৰ জিলা আঞ্চলিক ৰাজ্যিক তৃতীয় পৰ্যায়ৰ সংগঠনৰ যি ব্যৱস্থা আছে সেই বিষয়ে সম্পূৰ্ণ আছে, আই বি আই কেনেকৈ কৰিব লাগে, কেনেকৈ হিচাপ ৰাখিব লাগে, এই গোটেইখিনি কথা আমি সংবিধানত সন্নিৱিষ্ট কৰিছোঁ। সংকল্প দিৱসৰ যিটো আজি আপোনালোকে অনুষ্ঠান পাতিছে সেই অনুষ্ঠানটোৰ লগত সংগতি ৰাখি কি কি সংকল্প আপোনালোকে আজি হাতত লোৱাৰ এয়া কৰিছে, মানে হাতত লৈছে আপোনালোকে এই সংবিধানখন প্ৰথম সংস্কৰণটো আমি যিদিনাখনে গ্ৰহণ কৰিছিলোঁ সেইদিনাখনে অসম লীগে এতিয়া গঠিত সংগঠনটি আমি সুন্দৰভাৱে চলাই যাম আৰু আমি একত্ৰিত হৈ সকলো শিল্পীয়ে সংবিধানৰ ভিতৰত থকা সকলোবিলাক দফা নিয়াৰিকৈ পালন কৰি এই পবিত্ৰ ধৰ্মীয় সংস্কৃতিটো উজ্জ্বলৰ পৰা উজ্জ্বলতালৈ লৈ গৈ হিন্দু ধৰ্মৰ পবিত্ৰ ধৰ্ম ধ্বজাক আমি মানে বহন কৰিম, এয়া আছিল এটা মুখ্য উদ্দেশ্য। ইয়াত সংহতিৰ কথা আছে, আমাৰ গাঁৱত যিবিলাক দল থাকিব আঞ্চলিক থাকিব তেওঁলোকৰ মাজত এটা সংহতিৰ প্ৰশ্ন আছে, এই আটাইখিনি কথা উদ্দেশ্যত নিহিত হৈ আছিলে আৰু সেইদিনাখন আমি সেই কথাখিনিকে সংকল্প লৈছিলোঁ যে সদৌখন নাগাৰা নাম সংঘৰ অন্তৰ্ভুক্ত যিসকল দল আছে আমি আটাইখিনি দল এটা পৰিয়ালৰ আৰু আমি কোনেও নাগাৰা নামক মানে নাগাৰা নামক বাহ্যিকতা আহিবলৈ নিদিওঁ, নাগাৰা নামক শুদ্ধভাৱে প্ৰচাৰ কৰিবলৈ আমি চেষ্টা কৰিম, আমি যত্ন কৰিম
আমি সাধনা করিম। এইটো আছিল আমার প্রথম এই সংবিধান গ্রহণের প্রাক মুহূর্ত, মানে গ্রহণের সময় লওয়া সংকল্প। আর আজি আমি নতুনকে সংকল্পবদ্ধ হয়েছ যে পুথিমারী আঞ্চলিক মানে বারোয়ারি দুর্গা পূজা সমিতিয়ে আমার যে মরণ দেখায় তখনকার অভিভাবকত্ব প্রদান করে আমার তখনকার বিল্ডিংয়ের উপর এটি কার্যালয় নির্মাণের কারণে আমার ভূমি দান করেছে। সেই দান করা ভূমিত আমি এটি নতুন কার্যালয় স্থাপনের কারণে যোজনা চলাইছো। আজি আমার আধার তারিখ আসে, কিন্তু বানপানীর পরিপ্রেক্ষিত মধ্য গোটেবিলাক জেলা বান বিধ্বস্ত হয়ে পড়ার বাবে আমি এই তারিখটি আজিরপর কিছুদিন পিছিয়ে রাখিছো। আর সেই সুবিধাজনক সময়ত আমি ইয়াতে আধার কার্ড স্থাপন করে রাইজ আর শিল্পী সকলের সহযোগত এটি সুন্দর কার্যালয় নির্মাণ করে আমার যে আজি 38 বছরের যে অভাব তা পূরণ করার কারণে আমি সংকল্পবদ্ধ হয়েছ। এইখানে আজির আমার সংকল্প বৈঠকের মুখ্য উদ্দেশ্য। এই যখন সংবিধান এই সংবিধান চতুর্থবারের কারণে কিয় আপনাদের শুদ্ধ করলে কি ভুল আছে? এই নিয়ম যেখানি আপনাদের নিয়ম সংবিধান অনুচ্ছেদ অনুসরি দিছে, এই যেখানি নিয়ম দিছে এই নিয়মখানি অসমৰ ইমূৰৰ পৰা সিমূৰলৈ যিমান পাঠক আছে সকলো মানি চলিবনে নাই সেইটোৱে সংকল্প লব লাগে। আজিৰ সংকল্প দিৱস উদ্দেশ্য আমাৰ এটাই যে আজি প্রত্যেক পাঠকে আমি সংকল্প লম যে সংবিধানৰ গণ্ডীৰ ওপৰত থিয় হৈ আমি নাম পৰিৱেশন কৰিম, প্ৰত্যেকে সংবিধানৰ নিয়ম যাম। আকৌ দ্বিতীয় সংকল্প হ'ল আমাৰ যিটো ঘৰ, আমিতো আজি 84 চনৰ পৰা লাগিয়ে থাকিলোঁ আজিলৈ, গতিকে আমি নমৰাৰ আগতে আমাৰ মান্যবৰ ভৰালীদেৱে কোৱাৰ দৰে যে নমৰাৰ আগতে যেন আমি ঘৰটো আমি দেখা পাই যাওঁ, এইটো সংকল্প লোৱাৰ উদ্দেশ্যে এই আমাৰ প্ৰধান। আজি তো আমার মজার বহু পাঠক আছে, আমার মজার 500 কিলোমিটার পরিবেশত আমি 500 পাঠক দেখা নাই, আমি নাই কোনো ধরনের উপস্থিত নাই। আসলে মুষ্টিমেয় কেজন মানে আমি দেখি আইসো, প্রত্যেকক্ষণ মিটিংতে থাকো আমি, মুষ্টিমেয় কেজন মানে মিটিংখন চলাই থাকিবলগা হয়। কি কারণে কিহর অভাব হয়েছে? এই অলপ দীঘলীয়া হব, এক মিনিট। আসলে আজি যে উপস্থিতি কম পাইছে, একমাত্র মিটিং আহিলে পয়সা দিব লাগে। 84 চনের জন্মদিন আর জন্মলগ্নের পর রাখি আইসো, আইও অকাল যেটা খাম সেটা পয়সা দি ইয়াতে আমি খানা খাব লাগবে, ভাতটা খাব লাগবে। এইবিলাক ভয়তে আমার পাঠকবিলাক আহে যে তার দলে পয়সা দিব লাগবে। সেই কারণে মই কৈছিলো যে এখন সংঘ পরিচালনার নিয়মাবলী এখন প্রিন্ট করে উলিয়াক। আপনাদেরকে নাগার নাম হিসাবে ইয়াত কোনো ভাৰে ভৰালে ভুল সময় ইয়াত নাগালা বিনষ্ট নকৰিব তাৰ বাবে, কাৰণ মানে বিৰক্তি লাগিছে আমাৰ। আমি একদম মানে বিভীষিকা পাইছোঁ, কাৰণ নাগালামা ৰাখাৰ কৰি এটা এটা সুৰ আমি শুনিব নাপাম, মাত্ৰ সুৰ শুনিবলৈ পাইছোঁ ভূপেন হাজৰিকাৰ গুণ শুনিলোঁ, মানে বেলেগৰ শুনিলোঁ, প্ৰকাৰীটি শুনিলোঁ, এইবিলাক আমি শুনিবলৈ পালোঁ। তো নাগালাম সুৰ আপোনালোকে আপনাদের শুনবলেও ইচ্ছা নকলে, আপনাদের রবলেও ইচ্ছা নকলে, মাত্র আপনাদের খামসা মারি ধরলে রবগায় এটা গীতকে আপনাদের নাম আরম্ভ করব ধরলে এ আপনাদের রবগীতটা বাদ দিও। কিছু মানে বড় আরম্ভ এটা বড় জাহু মানে মোবাইলের একটা কথা কৈছে যে অনিয়ম নয় নানা নামের কোনো ব্যাপার নাই, নাগার নাম নয় মায়ের অনুষ্ঠান নাগার নাম আপনারা জানে না যে এইবিলাক কথা কই আপনার মানুষ মহাল, গতিকে মই এতিয়া চাও মই আপনাদের কবলৈ বাধ্য হয়েছো যে মই এতিয়া যেতিয়া লোকগীত গাইছো সব কথাতে লোকগীত গাই মই কোনো হরণ করে, মই যেতিয়া লোকগীত গাই নাম গাইছো সব কথাতে টকালি গীত গাই আরম্ভ করেছে। সেই গতিকে আপনাদের এইবিলাক মসিয়া আপনাদের জিয়াতে গেছে, আপনার নাগানা নাগানা হিসেবে গাই যাক,
এই ভেদাবাদ ভাল ধৰি আপোনালোকে মানে এইবিলাক কৰিব নালাগে। যেতিয়া মাতে কুটাব কৈছে এনে ভাষাক লৈ জীৱন কাপোৰ কৰিব ধৰি দিলে তেতিয়া নহয় মই ঢকা আছো নহয় মই ঢকা পোৱা লৈ ভাল পাই নাপাম গতিকে মই ঢকা দি হ'লেও আছো আৰু গতিকে ঢকা দি আপোনালোকে নাগাৰ নেহিছে নহয় আপোনালোকে নাগাৰ নাগাৰ নাহিছে চাওক আৰু আপোনালোকক মই ভাগে ভাগে অনুৰোধ কৰিছোঁ হাজাৰ যিটো সুৰ বহু অভিজ্ঞ ব্যক্তি আছে মৰণা এজন ব্যক্তি আছে গতিকে তেখেতসকলৰ তাৰ পৰা আপোনালোকে জানি হৈছে কিছুমান শিকি লওক আৰু যদি আপোনালোকে নুশিকে তেতিয়া ক'ব যদি নাগাৰ নাগাৰা হৈ নাথাকে আপোনালোকে এইটো নাভাবিব যে নাগাৰা নামখন ভৰালিহে গায় পেৰামখন ভৰালিহে তাহিকে নেগেলিকে নাম নাযায় নহয় মোতকৈ শিকিব লগা বস্তু বহুতো আছে আপোনালোকে চাওক পূজা কৰিব গ'লে পুৰ হিন্দু তাতেও বহু মুদ্ৰা আছে যদি আপোনালোকে অলপ অনুমান কৰে গ্ৰহোচ্চৰণ পূজা কৰিবলৈ যোৱা মানুহটো যদি আপোনালোকে অলপ লক্ষ্য কৰে তেওঁ প্ৰত্যেকটা মানে সেই মন্ত্ৰ উচ্চাৰণ কৰি কৰি তেখেতসকলে মুদ্ৰা ব্যৱহাৰ কৰে আপোনালোকে এইটো কথা জানে নে নাজানে আপোনালোকে নাজানে আপোনালোকে কৈছে কি মোতকৈ জনা কথা নাই নহয় ভুল হৈছে আপোনালোকৰ গতিকে আপোনালোকক মই সেৱা কৰি গৈছোঁ নাগান নাগান হৈছে যে গান মানে বেলেগৰ মাৰি বৰহণীয়া ভুল আনি পেলাই আপোনালোকে নাগানৰ ভিতৰত সোমাই বিনষ্ট নহয় এইখিনি মই ক'বলৈ অনুৰোধ যদি ভুল হৈছে মই ক্ষমা কৰিব আৰু যদি ভুল হোৱা নাই আপোনালোকে মানে নিজ গ'লে এই কথাখিনি মানাৰ চেষ্টা কৰক তাকে কামনা কৰি মই মোৰ বক্তব্য সামৰণি মাৰিছোঁ আৰু লগতে আৰু আপোনালোকক তালিও অনুৰোধ কৰিছোঁ আপোনালোকে চাওক আমি বোধ আমি মানুহ এটা মানে বাকী এটা মৰিলে বাকী এটা মৰিল আমিও বোধ মৰি মই বেছিদিন নাথাকোঁ তথাপিতো এটা বৰ ইচ্ছা হ'ল আমাৰো বৰ মানে অনুৰোধ হ'ল এইটো যাৰে কেইখন নীতিও আধ্যাপক আমি আৰু ঠিক নাই তাৰে আগত নখাৰিলে নৰিব যায় গতিকে আমি এটা বাক্য কৈছিলোঁ যে মৰাৰ আগত মৰাৰ আগমুহূৰ্তত সদসম নাগাৰা সংঘৰ ঘৰটো চাই যাবৰ বৰ ইচ্ছা আছে সেইটো আমাৰ মনৰ এটা কামনা আছিল আৰু সেই কামনা কৰি মই সম্পাদকৰ অভিষেকলৈ ঘূৰি আৰু কথা কিমান আছে যে 540 জন কথা আছে প্ৰত্যেকৰে কথা 1000 কোটি টকা আমি মানে ইয়াতে শিৱৰে আমি আৰম্ভ কৰিছিলোঁ আৰু এই যদি কিছুমান দিছেও গতিকে আপোনালোকে যিকেইটা দিয়া নাই সেইকেইটাকেও অতি সোনকালে সেই 1000 টকা দিলে আমাৰ 540 টকা আনভাৰ্ষিক 540 টকা আজি যিটো সংকল্প দিৱস আমাৰ বিভিন্ন পাঠক আছেই হ'ব লাগিছিল যিমান ভবামতে হোৱা নাই জ্যেষ্ঠসকল আহি আছে নামৰ আৰম্ভণিৰ পৰা কোনে কি গাইছে আপুনি দেখিও আছে আপুনি ক'লেও ভাষণত কিছু কথা নতুনকৈ ক'ব লগা নাই এতিয়া আপোনালোকৰ পৰা উঠি অহা প্ৰজন্মই কি কি শিকিবলগীয়া আছে আৰু কি ল'ব লাগে কি ল'ব লাগে মানে জ্ঞান বুলি ক'ব লাগিব কি জ্ঞান ল'ব লাগে আৰু যিটো সংকল্পৰ উদ্দেশ্য মহৎ উদ্দেশ্য এই সংকল্পটোৰ যিটো জয়যাত্ৰা এই জয়যাত্ৰাটো আপুনি কি বুলি কয় জয়যাত্ৰাটো আগুৱাই থাকিব নে ইয়াতে সীমাবদ্ধ থাকিব এইটো এতিয়া সম্ভৱ নহয় হয় কিন্তু মোৰ কোনোদিন নাথাকে হয় মই মৰিলেও জীৱনলৈ ৰাতিয়ে হ'ব জন্মলৈ ওলাই থাকিব হয় মই যে আছো এই পৃথিৱীত কোনেও নাজানিব গতিকে যিমানে মই জনাৰ সৰুতে পঢ়িছিলোঁ গতিকে ইয়াত নতুন প্ৰজন্ম আহি আছে তেনেধৰণৰ সংকল্পটো পাৰিব বুলি মোৰ মনত বিশ্বাস আৰু সংকল্প মানে আমাৰ সংকল্প মানে দৃঢ় প্ৰতিজ্ঞা এইটো আমাৰ দৃঢ় প্ৰতিজ্ঞা আমি 540 জন আমাৰ মহিলা পাঠক বা পুৰুষ পাঠক আছে গতিকে তেখেতসকলে যদি প্ৰত্যেকেই হাত জাপাৰে তেতিয়া নিশ্চয় কথা মনতো পূৰ্ণমুখী পাব বুলি মই ভাবোঁ আৰু যদি তেখেতসকলে নিজৰ বুলি নাভাবে তেতিয়া মই সংঘটো মানে সংঘৰে নুঠিব আৰু সেই তাৰ আগতে মই ক'ব বিচাৰিছোঁ যে সংঘ নিজৰ
মানে যিখিনি মাননি মাননিখিনি দিম তাতে ভাৱটো ওলাই তাৰে কামনা কৰিছোঁ। আৰু মই সৰ্বপ্ৰথম নাগাৰ সংঘৰ উন্নতি কামনা কৰি মই আচলতে বৰ আনন্দিত হৈছোঁ। আজি কিছু আহিছে যদিও কিছু অহা নাই, তেনেকৈ বোলে কিছু অসুবিধাও হ'ব পাৰে। গতিকে মইতো দৃঢ় প্ৰতিজ্ঞা কৰিছোঁ, মই মোৰ যিকে যিকেইজন ছাত্ৰ যেনেকৈ দিবও লাগে 1000 টকা, মই যিমান মোৰ ছাত্ৰ আছে মই নিজে দিম বুলি কৈছোঁ যে মই 1000 টকাটো হাতত হৈ হাতত হাতে নিজেও হ'লেও পাৰে। নৱনিৰ্মিত যিটো ভৱন, আপোনালোকে যিটো নৱনিৰ্মিত ভৱন ইমান সুন্দৰভাৱে পুথিমাৰী বাৰোৱাৰী পূজা কমিটিয়ে যিটো আগবঢ়াইছে আমাৰ সদৌ অসম নাগাৰানাম সংঘক, এই নৱনিৰ্মিত ভৱনটোৰ অকল পাঠকেই পাঠক সমাজখনেই ধৰক যিখিনি অনুদান আগবঢ়াব সেইদিটো সীমাবদ্ধ থাকিব নোৱাৰে। গতিকে সমাজখনক আপোনাৰ চুইটি সমাজখনক কি ক'ব আপুনি? পুথিমাৰী বাৰোৱাৰী দুৰ্গা পূজা কমিটিৰ সতলাৰ নমস্কাৰ জনাব লাগিব। হয়, তেখেতসকলৰ যিখিনি আগ্ৰহ, তেখেতসকলৰ যিটো মৰম স্নেহ সঁচাকৈ লাগিলে, মানে ইয়াত মানে সদৌ অসম নাগাৰানাম সংঘৰ পাঠক মহিলাৰ কথা পাহৰিব নালাগে। আৰু তেখেতসকলৰ যিখিনি আমাক উপকাৰ কৰিছে সেইখিনি উপকাৰ বোধহয় অসমত কোনেও নকৰিব লাগে।